আৰু দোস্ত এইবাৰ মই আহিছোঁ ডিম্পু বৰুৱা অলপমান ঘূৰি চাওঁ শিলচৰ বাকীৰ কেনে লাগিল হাই হেল্ল' সকলোকে নমস্কাৰ তো কেনেকুৱা লাগিছে আপোনাৰ পৰা আৰম্ভ কৰিছোঁ ফাৰ্ষ্ট বহুত ভাল লাগিছে ভাই বহুত ভাল কিন্তু ডিম্পু খালি মাইক্ৰফোন ল'লে নহ'ব লগতে মোবাইলটো থাকিব লাগিব হাতত তেখেতৰ বাবে মোবাইলটো লৈছোঁ তো আপুনিয়ে কৈ দিয়ক কিবা এটা মই চাই থাকোঁ গোটেই শ্ব'বিলাক সঁচাকৈ ভাল লাগে আৰু ইয়াতে যে পাই গ'লোঁ একদম বৰাক নদীৰ তীৰত সঁচাকৈ ভাল লাগিছে কালি হয়তো পাই যাম হা আৰু মোৰো বহুত ভাল লাগিছে ইমান ডাঙৰ মানে ষ্টেডিয়ামত প্ৰথমবাৰৰ কাৰণে এনেকুৱাকৈ ভিডিঅ' বনাই আছোঁ নিজে পাগল হৈ গৈছোঁ আৰু কাৰোবাক সুধোঁ মাইনা কেনেকুৱা লাগিছে ডাঙৰকৈ কোৱা ডাঙৰকৈ মাইকত ভাল লাগিছে ভালেই লাগিছে আৰু এইফালে অলপমান বাকী গেলাৰী একবাৰ চিঞৰি দিব লাগে আৰু এইফালে চবকে সুধি আছোঁ তো এয়া নিপন বৰদেউতা আছে কেনেকুৱা লাগিছে সাংঘাতিক ভাল লাগিছে আশা কৰিছোঁ শিলচৰবাসী ৰাইজে খুব ভাল পাব আৰু আমাক প্ৰেৰণা যোগাব তেওঁলোকে আশীৰ্বাদ মৰম দি পেলাই ধন্যবাদ আৰু যিজন মানুহৰ কাৰণে এই শ্ব'টো সম্ভৱ হৈ আছে ইমান বছৰৰ পৰা চিকুদা আমাৰ তো কেনেকুৱা লাগিছে জছত কওক পুৰা ফালি দিয়ক খুব ভালো লাগছে খুব ভালো লাগছে আৰু এইফালে আপোনাৰ খুব ভালো লাগছে মই বাৰু বঙালী পুৰা 100% বুজি পাওঁ কিন্তু মানে ক'ব নোৱাৰোঁ কিন্তু শিকি মতি শিকি আছোঁ ভয় মানে অলপতো ভয় লাগিব ইমান মানুহ আছে ভাই তো বাইদেউ আছে আপোনাৰ কেনেকুৱা লাগিছে ভাল লাগিছে অনলি ভাল লাগিছে আৰু কিবা এটা আৰু বিৰাট ভাল লাগিছে তো ইয়াৰ ৰিণিকি কোনফালে চৰি মই মানে অলপমান নাৰ্ভাছ হৈ গৈছোঁ প্ৰথমবাৰৰ কাৰণে এইবিলাক কৰিছোঁতো ভালে আছা তুমি আছোঁ ধুনীয়া লাগিছে খুব ভাল লাগিছে গ্ল্যামাৰাছ ক্ৰাউড বহুত ধন্যবাদ এতিয়া একবাৰ ষ্টেজতো কেনেকুৱা ফিলিংছটো লাগে একবাৰ চাই আহক কেমেৰাই মেইন তো জীৱনৰ প্ৰথমবাৰৰ কাৰণে ইমান মানুহৰ সন্মুখত মই হে দোস্ত ৱেলকাম বেক টু প্ৰাগ চিনে এৱাৰ্ড যোৱাবাৰো আহিছিলোঁ কিন্তু যোৱাবাৰ ষ্টেজত আহিব নোৱাৰিলোঁ এইবাৰ অলপমান টিকুটমান ডেভেলপ কৰি ষ্টেজত আহিলোঁ অহা বছৰলৈকে ষ্টেজৰ ওপৰত যাওঁ নেকি গম নাপাওঁ কিন্তু বহুত বেছি ভাল লাগিছে থেংক ইউ এতিয়া আৰু মই আহি থাকিম তো আপোনালোকে আৰু কি আৰু আছে চাই লওক ডিম্পুৰ সহজ সৰল ষ্টাইলটো বৰ ভাল লাগে সদায় যিমানে চাই থাকোঁ মন নভৰে কোনোদিন আশা কৰোঁ আপোনালোকেও বৰ ভাল পালে